নমস্কাৰ দূৰদৰ্শন ডিব্ৰুগড়ৰ বুদ্ধিদ্ৰম অনুষ্ঠানৰ দৰ্শকসকললৈ আদৰণি জনাইছোঁ আমি কথা পাতি আছোঁ অসমৰ সমাজ জীৱনৰ এজোপা বুদ্ধি বৃক্ষ স্বৰূপ বিশিষ্ট গীতিকাৰ নাট্যকাৰ কবি সমালোচক শিশু সাহিত্যিক ঔপন্যাসিক সৰ্বোপৰি এগৰাকী শিক্ষক ডক্টৰ কৰবী ডেকা হাজৰিকাৰ সৈতে বিগত খণ্ডটোত যোৱা খণ্ডটোত আমি তেখেতৰ জন্ম শৈশৱ কৈশোৰ আৰু বিদ্যালয় শিক্ষা জীৱনৰ কথা পাতিলোঁ আজি আমি তেখেতৰ উচ্চ শিক্ষাৰ জীৱনৰ কথা আৰু কৰ্মজীৱনৰ কথা পাতিম আহক তেখেতৰ সৈতে পোনপটীয়াকৈ আৰম্ভ কৰোঁ বাইদেউ নমস্কাৰ নমস্কাৰ বাইদেউ আমি
আপুনি বীরেন বৰকটকী ছাৰৰ সংস্পৰ্শৰ কথা কলে তেখেতক লগ পোৱাৰ কথা কলে তেখেতৰ সেই সংস্পৰ্শৰ কথাখিনি তেখেতে যে আপোনাক কলে যে একদম আকাশখন মুকলি হৈ গ'ল আপোনাৰ কাৰণে সেই কথাখিনি কওকচোন খুব আগ্ৰহেৰে আমি জানিব খুজি আছোঁ সেই বয়সটো এটা এনেকুৱা বয়স সকলো নতুন নতুন লগা বয়স এটা আৰু শিকিম আৰু জানিম আৰু বুজিম পৃথিৱীখন হঠাৎ ইমান বিশাল হৈ যায় হাইস্কুলৰ সীমা ৰেখাৰ পিছত মানে ঠাউনি পাবলৈ টান হয় এজন বাদ দেখুৱা মানুহ লাগে ঘৰত মোৰ মা আছিলে দেই মা খুব পঢ়া শুনা কৰা মানুহ আছিলে বহুত কথা জানিছিলে মায়ে অনবৰতে আপোনাক ছাৰ দৰে থাকি সহায় কৰে মানে মই প্ৰত্যেকটো দিশতে মাৰ পৰা যে সহায় পাওঁ এতিয়ালৈকে দেই আজিলৈকে সংস্কৃত শব্দবিলাক মোৰ ভাণ্ডাৰটো মাৰ পৰা পোৱা বা আচৰিত ধৰণে মায়ে খুব বেছি পঢ়িছিল যে তেনেকৈ মানে গতিকে মাৰ পৰা মই ঘৰুৱা জীৱনত পুৰণি অসমীয়া সাহিত্য সংস্কৃত সাহিত্য বাংলা সাহিত্যৰ পৃষ্ঠভূমিটো পাই গৈছিলোঁ নিজে পঢ়াৰ নিচিনাকৈয়ে পাইছিলোঁ আৰু যেতিয়া বীৰেন বৰকটকী ছাৰক পালোঁ তেতিয়া বিশ্ব সাহিত্যৰ মই আভাসটো পালোঁ বিশ্ব সাহিত্য বুলি যিটো বস্তু আছে সেইটো নামেৰে তেতিয়া নকয় আৰু ইংৰাজী সাহিত্য ৰাছিয়ান সাহিত্য এনেকৈ কথাই বতৰাৰ পৰা আভাসটো পাই গ'লোঁ মানে পাশ্চাত্যৰ জগতখনৰ লগত ছাৰৰ বোধকৰো পাশ্চাত্য সাহিত্যত এভূমিকী নামৰ এখন কিতাপ আছিলে বীৰেন বৰকটকী ছাৰ তেখেতে আমাক মেজৰৰ ক্লাছ লৈছিলে তেতিয়া অনাৰ্ছ বুলি কয় মেজৰৰ ক্লাছ লৈছিলে ন ছাৰেও গম পাইছিলে চাগে যে এই ছোৱালীজনী জানিবলৈ আগ্ৰহ আছে মোৰ লগৰ বাকী সকলো ভাল ছাত্ৰী আছিলে কিন্তু ছাৰে মোক বিশেষকৈ বুজি পাইছিলে পাই পেলাই কিবাকিবি লিখিবলৈ দিয়ে সেইবোৰ লিখিলে ছাৰৰ ৰুমলৈকে দেখুৱাওঁ নহয় অধ্যক্ষৰ ৰুমত বহুত সময় বহি বহি কথা পাতিছিলে ছাৰ এই বৰ ভাল দিন পাৰ কৰিছিলোঁ তাৰপিছত আমাৰ বাকী ছাৰ বাইদেউসকলতো খুবেই ভাল আছিলে অসমীয়া ভাষাৰ গঠনৰ বিষয়ে মই যমুনা বৰগোহাঁই বাইদেউৰ পৰা কি সুন্দৰকৈ শিকিলোঁ অদ্ভুত সুন্দৰকৈ শিকিলোঁ আৰু বাকী ছাৰ বাইদেউসকল আটাইবিলাক ভাল আছিলে তেতিয়া কলেজখন সৰু আছিলে ঘৰ দুৱাৰ কম বহুত ঘাঁহনি বহুত মুকলি ঠাই বহুত ফুলনি এনেকুৱা আছিলে শিক্ষক হিচাপে যমুনা বৰগোহাঁইৰ নাম আমি খুব বাৰে বাৰে শুনিছোঁ বিভিন্নজনৰ মুখত মই কওঁ খুবকৈ মোক যিয়ে সোধে মই তেতিয়াই যমুনা বৰগোহাঁই নামটোৱে মই কওঁ কওক বাইদেউ নহয় যমুনা বৰগোহাঁই বাইদেউ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা পাছ কৰিছিলে দ্বিতীয় শ্ৰেণীৰ প্ৰথম হৈ পেলাই পাছ কৰিছিলে তেতিয়াতো প্ৰথম শ্ৰেণী নাপায়ে মানুহে এই বাইদেউ মানে তেখেত ভাষাতত্বৰ আছিলে আৰু বাইদেউৰ শিক্ষাটো মই এনেকুৱা আনন্দ পাইছিলোঁ ইমান নজনা কথা শিকিছিলোঁ পঢ়োৱাৰ ধৰণটো ভাল সাদৰী যাক সাদৰী বুলি কয় তেনেকুৱা মহিলা সৰু সৰুকৈ মৰমেৰে কথা কোৱা সাদৰী শব্দটোৱেই শুৱাই আৰু সেই বাইদেউগৰাকী আছে এতিয়া অসুস্থ এবাৰ হীৰক জয়ন্তীত লগ নাপালোঁ তেখেতক সেই বাইদেউৰ দিয়া শিক্ষাতে মই ঘাইকৈ বাইদেউ দেই বাকী দুৰ্ণা কলিতা ছাৰ বাকীসকলক মই কেতিয়াও অস্বীকাৰ কৰা নাই সকলোৰে প্ৰচেষ্টাত শিৱসাগৰ ছোৱালী কলেজৰ পৰা মই অসমীয়াৰ অনাৰ্ছত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা ইতিহাসত প্ৰথমবাৰৰ কাৰণে প্ৰথম শ্ৰেণী পাইছিলোঁ তেতিয়া নাপায় যে হয় আপুনি ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট আছিল 1972 চনত আপুনি বি এ পাছ কৰিছে আৰু তেতিয়া মানে সেই নম্বৰটো বহুত ওপৰৰ নম্বৰ আছিলে এতিয়াৰ তুলনাত মানে এতিয়াতো পায়ে তেতিয়াৰ তুলনাত 80% নম্বৰ অসমীয়াত মানে অকল্পনীয় তেতিয়াৰ কাৰণে বিদ্যালয়ৰ পৰিৱেশৰ শিক্ষা পৰিৱেশৰ কথা আপুনি ক'লে কিন্তু কলেজখনৰ শিক্ষা পৰিৱেশৰ সেই কথাটোকে মই ক'বলৈ আহি আছোঁ কেলে এইটো হ'ল আমাৰ ইমান ভাল ৰিজাল্ট কেলে হ'ল মোৰেই নহয় মোৰ লগত 12 ছোৱালীয়ে প্ৰথম বিভাগ পালে প্ৰথম শ্ৰেণী পালে অসমীয়াত নোহোৱা নোপোচা কথাটো কেনেকৈ হ'ল বহুত ডাঙৰ কথা আমি মানে এটা মই সেইদিনৰ ছোৱালীখিনিক শিকাই আহিছোঁ যে এনেকৈ পঢ়িবা আমাৰ এটা ভাল আছিলে কি মোবাইল ফোনটো হাতত নাছিলে যে আজৰি আছিলোঁ আমি ক্লাছ নাথাকিলে বা ছুটিৰ পিছত হাত মুকলি আমাৰ আমি তেতিয়া ঘাঁহনিত বহি পেলাই সমূহীয়া পঠন আজি ছাৰ বাইদেউ কি পঢ়ালে চবে মোক সোধে আমাক এবাৰ কচোন আকৌ সেইখিনি আমি খৰচি মাৰি চাওঁ ৰাজু দীপালী ইভাহঁতে সোধে এইটো হয় জানো এইটো বাইদেউ কৈছিলে নে নাই মই বোলো হয় এইটো এইটো কাৰণতে এইটো এইটো কাৰণতে এইটো তহঁতে এই গল্প গল্প লগা কবিতা কবিতা লগা নামবোৰ যে ৰাজু দীপালী ইভা কওকচোন তেওঁলোকৰ কথাও কওক বাইদেউ ৰাজু জাগীউড কলেজৰ অসমীয়াত কৰিছিলে দীপালীয়ে নৰ্থ বেংক কলেজ ঘিলামৰাত তাই প্ৰিন্সিপালে হৈছিলেগৈ নেকি ইভাও নৰ্থ বেংক কলেজতে কৰিছিলে চব একেবাৰে ভাল আৰু অৱস্থা চবৰে শৈক্ষিক জীৱনত ভাল সেইবিলাক যোগাযোগ আছে তেওঁলোকৰ সম্পূৰ্ণ নামকেইটা ক'ব নেকি বাইদেউ
Raju Dihingya আছিলে পিছত রাজু বৰুৱা হল দীপালী বৰুৱাই থাকিলে নেকি ধৰ্মা হল ইভা বৰুৱা দলে নে কি এনেকুৱা হয় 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 হেজ মই সেটা ওলাই গল নহয় কথা মই যে কৈছিল গাজৰ সিং বডি ৰখি থাকে হেই ভাই বৰ মৰম লগা দুষ্ট ছোৱালী আছিল বহুত মৰম লগা দুষ্ট ছোৱালী মানে আৰু হাহুহি ছোৱালী আগৰ দিনত ছোৱা আজিকালি পুলিচত ছোৱালীবিলাকে চাকৰি কৰি ইমান ভাল লাগে শুৱাই দক্ষতাৰে কৰে আমাৰ দিনত পঞ্চাছ বছৰ আগতে ছোৱালী পুলিচত জইন কৰিব ভাবিব নোৱাৰা কথাটো ইভাৰ জীৱনৰ লক্ষ্য আছিলে মই আগলৈ পুলিচ হ'ম আমি হাঁহিয়ে বাগৰি যাম তাই কৰে কি দেৱালীৰ পিছত পুৰণা কথা হ'লেও কৈছো দেই মন গৈছে দেৱালীৰ পিছত তাই বৰ ধুনীয়া কলগছ নামৰ ফটকা এটা আছে বৰ ধুনীয়াকৈ এনেকৈ কাপোৰত সামৰি পেলাই কলেজৰ পৰা যেতিয়া ঘূৰি আহোঁ ধুনীয়া এটা গহীনত আহি থাকে আহি পেলাই স্কুলত হ'বলা নে কলেজত পাহৰিলি স্কুলতে হ'ব নেকি ধুনীয়াকৈ আনে আনি পেলাই পুলিচ পইণ্টত কাগজ পত্ৰবোৰ কিতাপৰ জাপ্ত নমায় ট্ৰেফিক পুলিচৰ ওচৰত কোনে নাভাবে ছোৱালীজনীয়ে কিবা দৰকাৰ থৈছে ধুনীয়াকৈ কলগছটো এনেকৈ জ্বলাই ধুনীয়াকৈ আঁতৰি গুচি যায় ট্ৰেফিক পুলিচৰ অৱস্থাটো ভাবা তুমি তেনেকুৱা দুষ্টমীয় কৰা ছোৱালী ক'ৰবাত পাইছা কেতিয়াবা ধুনীয়াকৈ জ্বলে মানে এটা কিতাপৰ জাপটো লৈ পেলাই গুচি গ'ল আৰু কোনে টলকিব নোৱাৰে কি শিৱসাগৰৰ পুলিচ পইণ্টত কলগছ মানে সেই কলগছ ফটকাটো ফটকাটো জ্বলাই মানে দিন দুপৰত ধুনীয়াকৈ গুচি যায় মানে কেনেকুৱা আছিলে তেতিয়া দিনকাল ভাল যে সবে মৰম কৰে কলেজৰ দুষ্টামী কিবা আছিলে নেকি বাইদেউ আপোনালোকৰ কলেজৰ দুষ্টামীটো থাকেই সেইটো বয়সত নাথাকিব নাই অকণমান আমি জানিব খুজিছোঁ মানে কলেজৰ ওচৰতে শিৱদৌলৰ ধুনীয়া পথাৰখন মানে চৌহদ ইমান ধুনীয়া বৰপুখুৰী কেলে নাযাম ফাকে ফাকে ছোৱালীবোৰ তালৈ যায় পিছত আমাক নিষেধ কৰা হ'ল আৰু যাবলৈ নিদিয়া হ'ল তাৰ ফাকতো ছোৱালীবিলাকে নামটো নকওঁ আৰু সিহঁতি ফাকে ফাকে গৈ পেলাই ছোৱালীবিলাকে কৰে কি তেতিয়া দিনত ছোৱালীয়ে চাহৰ হোটেলত চাহ খাব নাযায় ন দুজনী মানে ৰেষ্টুৰেণ্টত চাহ খাব যায় মনে মনে চাহে চিঙৰা খাই আমালৈ লৈ আনে সেইবোৰ কৰে আৰু সেই শিৱদৌলৰ মুকুল বৰপুখুৰী পাৰত অলপ মানে যিটো হেৰি কৰা আৰু লাহ বিলাহ কৰা কাৰোবাক লগ ধৰা মনে মনে কথা পতা সেইবোৰতো কৰেই আমাক চমক দি এজনী আমাৰ অগ্ৰজা বান্ধৱীয়ে তেওঁ প্ৰেমিকে এয়াৰফৰ্চত কাম কৰে হেলিকপ্টাৰ আদি তেওঁক ফুলৰ মালা দি যায় শিৱদৌলত পিছফালৰ ঘাঁহনিত হাহাকাৰ লাগি যায় আমাৰ বাপৰে তাইক ছবি জুমি জুমি চাই তাইক দিলে মানে দেখিছোঁ হেলিকপ্টাৰ মিলিটাৰী হেলিকপ্টাৰ কিবা সেইফালে গৈছিলে চাগে ফুলৰ মেলা পেলাই যায় সেইবিলাকো আমাৰ হৈ থাকে মাজে মাজে অপূৰ্ব প্ৰেম কাহিনী বৰ সুন্দৰ মানে সেইবিলাক আমাৰ মানে আমি হিংসাটো মৰোঁ তাইৰ কাৰণে বাপৰে তাই মানে হেলিকপ্টাৰত ফুলৰ মালা দি গ'ল এনেকুৱা গতিকে দুষ্টামী আছিলে ভাল কাম কিন্তু বেছি আছিলে এই যে পঢ়িছিলোঁ নহয় তেনেকৈ ভাল কাম মই নাটক বহুত লিখিলোঁ কিয় লিখিলে সেই নাটকবিলাক তাৰমানে যিটো হেৰি হয় সাংস্কৃতিক সমাৰোহ এটা যে হয় কলেজ উইকত প্ৰতি বছৰে তিনিখনমান লিখিলোঁ এখন ইমান ভাল আছিলে জানা সেইখনৰ নাম আছিলে মই আৰু মূৰ্চা কি যে আইডিয়া আছিলে তেতিয়াই কিমান সৰু মই গোটেই নাটকখন অন্ধকাৰত হয় টৰ্চ এটাৰ পোহৰত মই আৰু মূৰ্চা হাঁহি উঠা এটা চোৰ এটাই ৰাতি আহি কেনেকৈ এখন ঘৰত কিবাকিবি কৰি থৈ গ'ল ধেমেলীয়া ইমান ধুনীয়া আন্ধাৰৰ মাজতে চাহ চাহৰ মাজতে কেৰেক্টাৰ এটাই এটা বা দুটা কেৰেক্টাৰ সেই তেনেকুৱা বৰ ধুনীয়া নাটক এখন আছিলে আৰু কিবাকিবি তিনিখন নাটক লিখিছিলোঁ আৰু অসমীয়া মানে বিভাগটোৰ বাহিৰে অন্যান্য বিভাগৰ পৰিৱেশ সামগ্ৰিকভাৱে মহাবিদ্যালয়খনৰ পৰিৱেশৰ কথা বা আপোনালোকে বিভাগৰ পৰা ওলাই যোৱা নাছিলে নেকি নে কি ভালকৈ চাওঁ ইংৰাজী বিভাগটো খুব ভাল সোণাৰাম বৰুৱা ছাৰ সমৰপতি চাইনাল ছাৰ তেওঁলোক খুব ভাল শিক্ষক আৰু শিৰিষ ভট্টাচাৰ্য ছাৰ খুব ভাল শিক্ষক এডুকেশ্যনৰ নীলিমা বৰুৱা বাইদেউ অনিতা বৰুৱা এনেকৈ ভাল ভাল এই বিভাগকেইটা ভাল থকাটো মনত আছে জিঅ'গ্ৰাফিটো খুব ভাল আছিলে সামগ্ৰিকভাৱে কলেজখনৰ শিক্ষণ পদ্ধতি ছাত্ৰীৰ যিটো মান মৰ্যাদা নগৰখনত বহুত ওপৰৰ আছিল বহুত ভাল লগা আছিল নিশ্চয় সেইকাৰণে আপোনালোকৰ সেই যিটো নেকি বেটছ সেই বেটছটোৱে যথেষ্ট সুনামেৰে মানে বি এ পাছ কৰিবলৈ সক্ষম হ'ল আৰু জীৱনত সকলো প্ৰতিষ্ঠিত দেই
আৰু সেই বিদ্যালয়খনৰ মহাবিদ্যালয়খনৰ অকল অসমীয়া বিভাগৰে ইমান ভাল ৰিজাল্ট হৈছিল নে অন্য বিভাগবিলাকৰো হৈছিল অন্য বিভাগত আছিলে হয় আছিলে কিন্তু 12 13 টা ফার্স্ট ডিভিজন আৰু প্ৰথম মানে তেতিয়া পেপাৰত ওলাই যায় নম্বৰ প্ৰথম কিটাৰ নাম শিৱসাগৰ ছোৱালী কলেজ অদ্ভুত বস্তু এটা আছিলে সেইটো আমাৰ সেই সমূহীয়া পঠনটো হয় হয় কাৰো কোনো খোকোজা নাই মানে অকলে অকলে পঢ়াতকে আমি একেলগে গ্রুপ স্টাডি বুলি আমি যেটো নেকি কওঁ হেতুৰ মানে প্ৰভাৱটোৱে আসলতে আপোনালোকক হয় হেতু ইমান ফলপ্ৰসূ পাইছিলোঁ নহয় মই তাৰ পিছত মই যেতিয়া পিছতলে পিছৰ কথা কিন্তু পিছত তোমাক কব নাপাম হেইনি পাহৰি যাম যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ত শিক্ষকতা কৰোঁ মই একেলগে দুজন শিক্ষকে পাঠদান কৰিবলৈ গৈছিলোঁ মই পল্লৱীক লগত লৈ গৈছিলোঁ দুজনে আমি দুখন চকীত বহি যেতিয়া আমাৰো আলোচনাৰ মাজে সিহঁতক পাঠদান কৰোঁ বৰ সজীৱ হয় কোনোৱে আমনি নাপায় সেইটো এটা পদ্ধতি কিন্তু আলোচনাৰ মাধ্যমেৰে যেতিয়া নেকি কথা কয় বা ছাত্ৰজনেও নিজে ভাগ লয় সেই কথাখিনি নিশ্চয় বেছিকে মনত থাকিব বেছিকে মনত থাকিব বাইদেউ তাৰপিছত আপুনি 1972 চনত শিৱসাগৰ ছোৱালী কলেজৰ পৰা আপুনি বিএ পাছ কৰিলে বিএ পাছ কৰাৰ পিছত 1972 চনত আপুনি গুৱাহাটী বিশ্ববিদ্যালয়লৈ গ'ল কক বিশ্ববিদ্যালয় আৰু বেছি প্ৰসাৰিত হ'ল তাৰ আগৰে অকণমান দৰকাৰী কথা এটা কৈ ল'লে ভাল পাবা এই যে মহাবিদ্যালয়ত মোৰ সাহিত্যৰ জগতখন তেতিয়ালৈকে মোৰ এনেকুৱা হৈ আছে মই ইমান ডাঙৰ হ'লোঁ কিন্তু মোৰ লেখাবিলাক শিশু চৰাতে প্ৰকাশ হৈ আছে সাংঘাটিক এটা বেজাৰ মই কি আধুনিক কবি আধুনিক কবিতা বুলি কয় তেতিয়া নতুন কবিতাখিনি আধুনিক কবিতা লিখিব পৰা নাই নেকি মই নোৱাৰিমেই নেকি লেখোঁতো অকণ অকণকৈ তেনেকুৱা কবিতা এটা মই নীলাচললৈ পঠিয়াই দিছিলোঁ নীলাচলত হোমেন বৰগোহাঁই সম্পাদক কবিতাটো পাই হোমেন বৰগোহাঁই এখন চিঠি দিলে যে তুমি কোন মই নাজানো ক'ত আছা সেইটোও নাজানো কিন্তু তোমাৰ এই কবিতাটোৱে মোক এনেকুৱা এটা বস্তু দিছে মই সুবিধা পালে তোমাক লগ ধৰিব গ'লোহেঁতেন তুমি আৰু কবিতা পঠিয়াবা সেইটো মোৰ কাৰণে যে এটা বস্তু কবিতাটো মই গাই শুনাম না চাৰি শাৰী নিশ্চয় বাইদেউ নিশ্চয় মোৰ মনত ৰৈ যায় কবিতাটোৰ নাম সুখ অসুখ ইত্যাদি যিজনে মোক এধানি দুখ দিব পাৰে তেওঁৰ ওচৰতে মই কৃতজ্ঞ অদ্ভুতভাৱে অস্বাভাৱিক মোৰ বুকুখন দুখৰ উম নহ'লে সেমেকি থাকে হয়তো সুখৰ প্ৰতি আতংকই মোৰ অসুখ এইকণ কবিতা হোমেন বৰগোহাঁই হেনো তেওঁৰ লগৰ মানুহখিনিক কৈছে এই বস্তুটো তোমালোকে বুজি নোপোৱা কাৰণ তোমালোকৰ ভিতৰত কবিতা নাই মই বুজি পাইছোঁ অনবদ্য কবিতা লিখিছে এই ছোৱালীজনীক আমি আনিবলৈ সেইকাৰণেই বোধহয় হোমেন বৰগোহাঁই লিখিছিলে যে কৰবি ডেকা হাজৰিকা নিয়ৰত জুৰুলি জুপুৰি হৈ থকা ফুল কিম্বা সোণালী কুঁৱলীৰ তলত কুলু কুলুকৈ বৈ থকা নৈ জানো কি লিখিলে যি কি নহওক সেইবোৰ কথা আমি পিছত পাতিম কবিতাৰ তুমি যিটো ক'লা বহল আকাশ হয় এই যে কবিতাৰ ধাৰাটো বহল আকাশ মোৰ গুৱাহাটীত পালেগৈ হয় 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 তাৰপিছত আপুনি বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিলে বিশ্ববিদ্যালয়ত আপোনাৰ দিগন্ত আৰু বেছি প্ৰসাৰিত হ'ল গুৱাহাটীলৈ শিৱসাগৰৰ পৰা যোৱাৰ পিছত তাতেও এখন সমাজ আৰু বেছি প্ৰসাৰিত সমাজ এখন পালে আৰু তাতোকৈ ডাঙৰ কথা আপুনি মোমাইৰ ঘৰত থাকি পঢ়িলে কওক তাৰমানে কথাটো এনেকুৱা হ'ল মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়াটো উচিত আছিলে ফাৰ্ষ্ট ক্লাছটো পালোঁ যেতিয়া ইয়াৰ ছাৰসকলে আশা কৰিছিলে হয় আশা কৰি আছিলে কিন্তু তেতিয়া মানে সেই মামাৰ ঘৰখন আৰু দ্বিতীয়তে এদিন শিৱসাগৰ ছোৱালী মহাবিদ্যালয়লৈ কিবা প্ৰসংগত মহেশ্বৰ নায়ক ছাৰ আহি মোৰ পাৰ্ট ওৱান পৰীক্ষাৰ নম্বৰটো চাই কৈছিলে তোমাক ইয়াৰ পিছত গুৱাহাটীত লগ পাম সেই কথাটো মোৰ অন্তৰত খোদিত হৈ আছে গতিকে মহেশ্বৰ নায়ক অতুল চন্দ্ৰ হাজৰিকা আৰু তেওঁলোকে ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয় কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ত গৱেষণা অধ্যয়নৰ অসমীয়া ভাষাটোক লৈ আৰম্ভণি কৰা মূল মানুহখিনিয়ে তেওঁলোক ডিম্বেশ্বৰ নায়ক মহেশ্বৰ নায়ক এই মানুহখিনিয়ে নহয় জানো কওকচোন গতিকে মই গুৱাহাটীলৈ গ'লোঁ গুৱাহাটীত মই সেই জালুকবাৰীৰ মানে কৃষ্ণচূড়াৰ মাজত সোমাই পৰিলোঁ আপুনি কৃষ্ণচূড়াৰ মাজতেই থাকিলে নে মোমাইৰ ঘৰত থাকিলে মানে কৃষ্ণচূড়াত মই মোৰ আৱাসটো ল'লোঁ হোষ্টেল ল'লোঁ লৈ পেলাই কিন্তু মামাৰ ঘৰতে আধা আধি থকাৰ দৰেই আৰু সদায় শনিবাৰ অহাটোতো আৰু ধৰা বন্ধাই তাৰ বাহিৰে মই দুইখন ঠাইতে থাকিলোঁ থাকি সঁচাকৈয়ে দেই গুৱাহাটীলৈ গৈ মানে ইমানেই জীৱনটোক চিনি পালোঁ নোযোৱা হ'লে মই বহুত কিবা কিবি হেৰুৱালোঁহেঁতেন শিক্ষা জগতৰ যিটো বিশাল পৰিৱৰ্তন
কারণ মই পুখুরি পৰা নই পালো এটা বা নই পৰা সাগৰ পালো এটা মহাসাগৰ পালো তো হয় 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 গটিকে মহাশ্রণ্যক লগ পোৱাটো মোৰ জীৱনৰ এটা অন্যতম মানে আশীৰ্বাদ হয় হেই দুবছৰৰ কথা কক 1972 চনৰ পৰা 1974 চনৰ লৈকে কারণ সেই সময়ত আমি বহুত আন্দোলন সান্দোলন সেই সময়ত বহুত বেছি হৈছিল ভাষা আন্দোলন ইটো সিটো বিশ্ববিদ্যালয়ত আন্দোলন পঢ়াশুনাত ক্ষতি বহুত হৈছিল তাৰ মাজতে আপোনাৰ সাহিত্য চৰ্চা আৰু সাহিত্য চৰ্চাই যে পথ পালে কাৰণ হোমেন বৰগোহাঁইক ওচৰৰ পৰা পালোতো নীলাচললৈ বৰ বেছি দূৰ নহয় পাণ্ডুত আপুনি তেখেতক পায় যায় হয় আৰু আমাৰ মামাৰ ঘৰ মুখামুখি ঘৰটোত মামাৰ ঘৰ মুখামুখি গলি এটা সেই গলিটোতে নিৰুপমা বৰগোহাঁই হোমেন বৰগোহাঁই থাকে দুটামান ঘৰ সোমালে পায় আৰু তেতিয়া হোমেন বৰগোহাঁই মোক কিবা কিবি কামত লগাইছিলে নাগৰিকখন ওলাইছিলে ইতিমধ্যে কিছুমান ইণ্টাৰভিউ লবলৈ কামত লগাইছিলে কাৰোবাৰ কাৰোবাৰ ওচৰলৈ যোৱা একোটা প্ৰতিবেদন অনা বা মই শিৱসাগৰ থাকিলে শিৱসাগৰ গাঁৱৰ মহিলাসকলক এটা ইণ্টাৰভিউ লৈ প্ৰতিবেদন অনা সেই কামবোৰ কৰি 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 মই মানে কিছুমান কথা শিকিছিলোঁ আৰু বিদ্যায়তনিক জীৱনটো যে মোৰ কি সৌভাগ্যৱান মানুহখিনিৰ নাম ক'বলৈ ভাল লাগে যাৰ অধীনত শিক্ষা ল'লোঁ মহেশ্বৰণক গোলক গোস্বামী উপেন্দ্ৰনাথ গোস্বামী ৰজনীকান্ত দেৱ শৰ্মা তাৰপিছত গোবিন্দ্ৰ প্ৰসাদ শৰ্মা আৰু সত্যেন্দ্ৰনাথ শৰ্মাক ক'লে সত্যেন্দ্ৰনাথ শৰ্মা এই নামটো তেখেতে ক্লাছ নলৈছিলে গৱেষণা কৰি আছিল তথাপিও পালোঁ এই মানুহখিনিৰ লগত এই মানুহখিনিৰ তলত সোমাই পেলাই পাঠদান লোৱাটো যে কি এটা জ্ঞান মানে নহয় তাৰ লগে লগে এটা ধৰণে আমাৰ আজি এক ধৰণৰ ঈৰ্ষা হয় যে আপোনালোকে ইমান মানে কিছুমান ব্যক্তিত্বৰ সতে থাকি আপোনালোকে তেওঁলোকৰ সংস্পৰ্শ লৈ আপুনি শিক্ষা লাভ কৰিবলৈ সুবিধা পাইছিলে যাৰ নেকি জীৱনটোৱেই জাতিটোৰ প্ৰতি উৎসৰ্গীকৃত কৰি তেওঁলোকে কাম কৰিছিলে সেই কথাখিনি বহুত শিকিলোঁ আৰু ইমান চমুৱাই থৈছে বাইদেউ বহুত শিকিলোঁ বুলি অকণমান বহলাই কওক আমাক বহুত মানে ভাল বেয়া দুইটাই আছে সেই সময়ৰ জীৱনটোত মানে জালুকবাৰীৰ যিটো জীৱন নহয় কৃষ্ণচূড়াৰ জীৱনটো সঁচাকৈ কৃষ্ণচূড়াৰ ৰঙেৰে মানে কৃষ্ণচূড়াৰ পাহিয়ে ঢাকি পেলাই ল'ৰা ছোৱালীক সঁচা মিছা ভাল বেয়া বুজি নোপোৱাই পৰা পৰিৱেশ কিন্তু আছে এটা চাম আছে সকলো কথাটো প্ৰতিবাদ কৰি শ্ৰেণীসমূহ বিঘ্নিত কৰা সেইটো সদায় আছে এটা চাম আছে কৃষ্ণচূড়াৰ তলতেই জীৱন কটাই শ্ৰেণী কক্ষলৈ নোযোৱা সেইটো আছে এই দুটাৰ মাজত এজনী অনভিজ্ঞ উজনি অসমৰ ছোৱালী প্ৰথম যিটো সংকটত পৰিলোঁ ৰেগিং ৰেগিঙত ৰেগিঙে কৰিলে যি কৰিব লাগে আৰু বহুতখিনি বিহু চিহু ৰাজু আছিলোঁ মোৰ লগত সেই এম এ পাছ কৰা কি বি এ পাছ কৰা মোৰ লগৰ ৰাজুক আমি দুজনীক বহুত বিহু নচোৱালে দেই তাৰপিছত উজনিৰ ছোৱালী বুলি ক'লে বিহুটো নচোৱাব বিহু নাচিব জানিছিলোঁ আকৌ দেই সেই ইভা বোলা দুষ্ট ছোৱালীজনী যে সিহঁতি এটা ছোৱালীবিলাকে ধুতি চুটি পিন্ধি পুৰুষৰ হুঁচৰি এটা কৰে তাত ৰাজু আৰু মই মহিলা নাচনী সেইবোৰ অভিজ্ঞতা আছে বাৰু তাৰপিছতে পঢ়াৰ ক্ষেত্ৰত মানে দেশ বিদেশৰ জ্ঞানটো পালোৱেই তাত্ত্বিক দিশ আমাৰ শিক্ষাৰ যিটো তাত্ত্বিক দিশ প্ৰথমবাৰৰ কাৰণে জানিলোঁ সাংস্কৃতিক জীৱনৰ ভিত্তি এটা যে থাকে সংস্কৃতিৰ আমি ব্যৱহাৰ কৰা ভৌতিক সংস্কৃতিৰ এই ব্যৱহাৰ কৰা বস্তু কোৱা কথা এই বস্তুবিলাকৰ যে এটা উৎপত্তি তাত্ত্বিক দিশটো কোনটো ভাষাৰ শব্দ ক'ৰ পৰা আহিলে আমি যে কিমান পৰ্তুগীজ শব্দ কৈ আছোঁ কিমান ওলন্দাজ কৈ আছোঁ আমি কিমান ইংৰাজী ফাৰ্চী সংস্কৃত কথা ঘৰুৱা জীৱনত অহৰ্নিশে কৈ আছোঁ কিমান জনগোষ্ঠীয় শব্দ আমি গম নোপোৱাকৈ দিনে ৰেহাই কৈ আছোঁ সকলো মিলি কেনেকৈ অসমীয়া ভাষাটো তেনেকৈতো অসমীয়া জাতিটো সেই প্ৰকৃত সত্যটো মানে মহেশ্বৰণক গোলক গোস্বামী এওঁলোকৰ পৰা অদ্ভুত ধৰণে শিকিছিলোঁ সেই সময়ত ছাৰে মানে ক্লাছত বিভিন্ন ঠাইৰ পৰা অহা ল'ৰা ছোৱালীক একোটা একোটা শব্দ ক'ব দিয়ে এই বস্তুটো শিৱসাগৰত কি কয় বৰপেটাত গোলক গোস্বামী ছাৰৰ সেইটো বেছি আছিলে বেছি আছিলে শিৱসাগৰত কি কয় বৰপেটাত কি কয় দৰঙত কি কয় এজন অৰুণাচলৰ ল'ৰাই আমাৰ লগত থংচিও আছিলে থংচি এবছৰ পিছত অৰুণাচলৰ ল'ৰাই কি কয় এনেকৈ তেনেকৈ কৈ পেলাই এনেকুৱা এটা মানে হাতে কামে জ্ঞান দিছিলে সেই শিক্ষাই ভিতৰলৈ সোমাই যায়
সেই তুলনাত আমি ইমান ভাল শিক্ষক নহওঁ আমি কিতাপ লৈ আবেগেৰে পঢ়াই যাওঁ কিন্তু সেই শিক্ষকসকলৰ ব্যৱহাৰিক জীৱনৰ জ্ঞানৰ আমাক যেটো জ্ঞান আছে মানে তত্ত্বটো বা তাত্ত্বিক জ্ঞানটো তেওঁলোকে ব্যৱহাৰিক ক্ষেত্ৰখনত আচৰ্যধৰণে আচৰ্য প্ৰয়োগ কৰি লৈ ছাত্ৰ-ছাত্ৰীসকলক তাৰ লগত জড়িত কৰি পেলায় একেবাৰে আৰু ৰজনী দেৱকান্ত শর্মা ছাৰ অতি ৰহাল মানুহ এনেকুৱা মানুহ নাই পৃথিৱীত আৰু মানে মই জনাত তেওঁ আমাৰ সংস্কৃত সাহিত্যৰ জ্ঞান এনেকৈ দিলে নহয় সংস্কৃত সাহিত্যৰ ৰস হাস্য কৰুণ শৃংগাৰ শৃংগাৰ ৰসৰ জ্ঞান এনেকৈ দিলে ল'ৰা ছোৱালী ভৰি থকা সহপাঠৰ মানে শ্ৰেণীত কি অপূৰ্ব কোনোৱে লাজ নকৰে কোনোৱে মানে বেয়া নাপায় কোনোৱে অস্বস্তি নাপায় কি সুন্দৰকৈ নাৰী পুৰুষৰ দৈহিক মিলনৰ দৃশ্যবিলাক কি অপূৰ্ব শক্তি মানে সেইটো মই বুজাব নোৱাৰোঁ সেইটো শব্দৰে প্ৰকাশ কৰে শব্দ কিন্তু সেই শব্দৰ সংস্কৃত সাহিত্যত কি কি উপমা সেই উপমাবিলাকেৰে মানে উপমাৰে বুজাই দিয়ে সৌন্দৰ্যটোৱে তাৰ যিটো স্থূল দৃশ্যটো এনেকৈ ঢাকি দিয়ে ইমান যে সুন্দৰ সেইবোৰ পাঠদান পাবলৈ মানুহৰ ভাগ্য লাগে ৰজনীকান্ত দেৱশৰ্মাৰ কথা আপুনি এটা কথা মই 40 বছৰ পিছত মন কৰি চাইছোঁ এজন মানে বানভট্টৰ আত্মকথাত এজন ধুনীয়া যুৱক শ্ৰমিকৰ বৰ্ণনা শ্ৰমণ বৌদ্ধ শ্ৰমণ ইমান সুন্দৰ তেওঁৰ সকলো ধুনীয়া তেওঁৰ হাতত বকুল ফলৰ আকৃতিৰ কমণ্ডলু বকুল ফুলৰ গুটিটো কেতিয়াবা চাইছানে যে সেইটো কমণ্ডলুটোৰ আকৃতি অকণ অকণ কথাবিলাকে কি সুন্দৰ আমাৰ সংস্কৃত অদ্ভুত গতিকে সেই মানে আমাৰ সকলোৰে মোৰেই নহয় মই বৰ সংবেদনশীল মোৰ চাগে বেছিকৈ লাগিলে সংস্কৃত সাহিত্যৰ প্ৰতি শ্ৰদ্ধা অনুৰাগ আমাৰ মনত সোমোৱাই দিলে ইমান বছৰ যিটো কোনে কৰিব পৰা নাছিলে ধৰা তাৰ বাহিৰে সময় নিষ্ঠা সময়মতে সকলো কাম হোৱা সেইটো বীৰেণ বৰকটকী দিনৰ পৰা শিকিলোঁ 10 বজাৰ মিটিং মানে 10 বজাত কোনো নাহিলে অকলে এজন মানুহে আৰম্ভ কৰিব সেই বস্তুটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগত তেতিয়া মহেশ্বৰ নাগৰ তত্বাৱধানত ভালকৈ দেখিছিলোঁ আৰু প্ৰথমবাৰৰ কাৰণে ল'ৰা বন্ধুৰ লগত মুকলি মনেৰে যিটো সহ মানে বন্ধুত্ব আৰু সমমৰ্যাদাৰ বন্ধুত্ব তাৰ আগতে ল'ৰা বুলিলে লুকুৱা তাত প্ৰথম প্ৰথম সেই ল'ৰা বন্ধুবিলাক পালোঁ তাৰে কেইজনমানৰ লগত এতিয়ালৈকে মোৰ সেই তয় সম্বন্ধ প্ৰথম তেতিয়াই হৈছে নেকি ল'ৰাক তই বুলিব জনা পৰা তাৰপিছত আগতে বহুত আগতে মহেন্দ্ৰ বৰা আদিৰ দিনত ছোৱালীক সদায় আপুনিয়ে বোলা হৈছিল সহপাঠিনীক মানে হয় নেকি আৰু তেতিয়া ছোৱালী যে একেলগে ল'ৰা ছোৱালীয়ে পঢ়ে ন কটন কলেজতে ছোৱালীবিলাক বাহিৰত থিয় হৈ থাকে বাৰাণ্ডাত ল'ৰাবোৰ বহে যেতিয়া পঢ়াবলৈ ছাৰজন আহে লগে লগে ছোৱালীবিলাক সোমাই যায় আৰু যেতিয়া ওলাব ছাৰৰ লগত ছোৱালীখিনি ওলাই যায় মানে কি ছোৱালীখিনিক ল'ৰাবিলাকে জোকাব বুলি ভাবি কিবা এটা সংস্কাৰ এটা আছিলে তেতিয়াও কিন্তু ল'ৰা ছোৱালী বন্ধুত্বৰ কথাটো জানোৱেই সংস্কাৰ এটা আছিলে ৰাজহুৱা পৰিৱেশত আপোনালোকৰ দিনত সেইটো একেবাৰে নাই তথাপি ল'ৰা এফালে ছোৱালী এফালে বহিছিল আজিকালি আমি পঢ়োৱাখিনি কিন্তু ল'ৰা ছোৱালীৰ সামিল হ'ল সেইটো মোৰ মৰম লাগে বৰ ভাল লাগে দেখিলে আপুনি মহেশ্বৰ নেওগৰ কথা কওক মহেশ্বৰ মানে আপোনাৰ গৱেষণা গুৰু হিচাপে নহয় শিক্ষক হিচাপে এজন তীক্ষ্ণ ৰসবুদ্ধি থকা লোক আছিলে ভয়ো কৰিছিলোঁ ভালো পাইছিলোঁ তেখেতে ছাত্ৰ ছাত্ৰীক মানে নাম ধৰি জানিছিলে ছাত্ৰ ছাত্ৰীক নাম ধৰি ধৰি প্ৰশ্ন সুধিছিলে তেখেতৰ ক্লাছত হাতত পাঠ্যপুথিখন থাকিব লাগিছিলে কিতাপ নিকিনি পঢ়াটো কিতাপ নলৈ পঢ়াটো তেখেতে বিচৰা নাছিলে তেখেতৰ শ্ৰেণীত যিখন কিতাপ পঢ়াব সেইখন হাতত থাকিবই লাগিব এজন খুব মানে চঞ্চল ল'ৰা আছিলে বেয়া আৰু নপঢ়ে নুশুনে দুষ্টামি কৰে সেই ল'ৰাটোক সদায় নি তেখেতে ব্লেক বৰ্ডৰ কাষত থিয় কৰাই ছাৰে যিবোৰ কথা ক'ব ল'ৰাটোৱে লিখি যাব লাগিব আমাক মানে আমি চাব পৰাকৈ এইটো শব্দ এনেকুৱা লেখা ধৰা ধৰি লোৱা মানে শংকৰদেৱৰ ৰচনা ভাগ কৰা বৰগীত ভতিমা লিখি যোৱা অংকীয়া নাট হেন তেন সেই ল'ৰাটোৱে লিখিব তাৰপিছত সেই ল'ৰাটোৱে সুন্দৰকৈ এম এ পাছ কৰি গ'ল সি যি শিকিলে একদম চিজিল হৈ গ'ল তাৰ স্বভাৱটো এনেধৰণে নামে মানুহে চিনি তেখেতে শিক্ষাদান কৰিছিল আৰু সেই শিক্ষা অকল শ্ৰেণীৰ শিক্ষাই নহয় গুৱাহাটী চহৰত অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠান কবি সন্মিলন সাহিত্য সন্মিলনত ল'ৰা ছোৱালীবিলাকক দলে দলে লৈ গৈছিল মোক লৈ গৈছিল মোক আকৌ কবিতাই কবি সন্মিলনত ছাৰৰ লগতে গৈ মই যোগ দিছিলোঁ তাতে মই আৰু মামাৰ ঘৰতো নৱকান্ত বৰুৱা বীৰেন্দ্ৰনাথ দত্ত আৰু এনেকুৱা নীলমণি ফুকন মানে যিখিনি আৰু মণিমুকুতা ওচৰৰ পৰা পোৱাৰ মোৰ সৌভাগ্য হৈছিল
পাঠদানৰ লগে লগে এই লগে লগে বাহিৰৰ যিখন যিখন নেকি কবি সমাজ বা কাব্য একেবাৰে তাতো মহেশ্বৰনৰ এটা সংযোগ হেতু সংযোগ আছিল আচ্ছা সংযোগ হয় হয় তেখেতে বৰ সহায় আৰু আশীৰ্বাদ কৰিছিল হয় তাৰ পিছত আপুনি 1974 চনত এমএ পাস করিলে মানে আসলেতে 74 সন কি 75 টলালু এই আন্দোলনে পালে মাঝতে আমার হয় হয় তার পিছত আপুনি তো তেতিয়াও বিশ্ববিদ্যালয়ের প্রথম হয়ে আপুনি পাস করিলে প্রথম স্থান দ্বিতীয় বিভাগ হলেও বিশ্ববিদ্যালয়ের প্রথম আপুনি 74 সনত উলাই আহিলে তার পিছত আপুনি কি করিলে 75 কারণ 76 সনত আপুনি ডিব্রুগড় বিশ্ববিদ্যালয় তার মানে আমার রিজাল্ট দিওঁতে 75 চন পাৰ হৈ গ'ল তাৰপিছত মই 75ৰ পৰা 76ৰ অক্টোবৰ মানলৈ নহয় আগষ্ট মানলৈকে গৱেষণাত থাকিল মই ইউ জি চিৰ ফেলোশ্বিপটো আছিলেই সেই যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি এটা পাইছিলোঁ সেইটো বিশেষ মানে এটা স্কলাৰশ্বিপ একেটাই চলি থাকে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত মোক যিজন মানে আমোলা আৰু সেইবোৰ নাম ভৰোৱা তেওঁ মোৰ নামটো ভৰাই কৈছিল বোলে 20 বছৰৰ মূৰত অসমীয়া বিভাগত ইউ জি চিৰ এইটো স্কলাৰশ্বিপ আহিছে ইয়াৰ আগতে অনিমা ভৰালী অনিমা দত্তই পাইছিলে তাৰপিছত সেইটোৰে মই আৰু মোৰটো চলিয়ে আছে তাৰ সেই কামটো চলাই থাকিলে চলাই থাকিলে যেই হওক বাইদেউ আমাৰ আজিৰ বাবে নিৰ্ধাৰিত সময় ইতিমধ্যে শেষ হৈছে আপুনি 75 চনত মানে আৰু প্ৰেক্টিকেলি বিশ্ববিদ্যালয়ৰ পৰা এম এ পাছ কৰি ওলালে তাৰপিছত আপুনি 76 চনত আপুনি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত চাকৰিত যোগদান কৰিলে এতিয়া ইয়াৰ পিছৰ খণ্ডটোত আমি আপোনাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় মানে আপোনাৰ কৰ্মজীৱনৰ আৰম্ভণিৰ কথাখিনিৰ পৰা পাতিম আজিলৈ আমি আপোনাৰ পৰা বিদায় লৈছোঁ বাইদেউ নমস্কাৰ নমস্কাৰ